2021 বৰ্ষত যিসকল কেণ্ডিডেট টেট পৰীক্ষা দিছে সেইসকল কেণ্ডিডেটৰ বাবে গুড নিউজ আহিছে। 2021 বৰ্ষৰ টেট পৰীক্ষাৰ ৰিজাল্টৰ অফিচিয়েল নোটিচ প্ৰকাশ পাইছে। নতুন যিটো নোটিচ আহিছে ৰিজাল্টৰ, সেই নতুন নোটিচত কি কৈছে এই ভিডিঅ'ত কম সময়ৰ ভিতৰতে জনাই দিয়া হ'ব। ভিডিঅ'টো স্কিপ নকৰিব। আৰু আপোনালোকে যদি প্ৰত্যেকদিন নতুন নতুন খবৰ লাভ কৰিব বিচাৰিছে তেতিয়াহ'লে কাম কৰিব গুগলতে assamjobupdates.com টাইপ কৰি চাৰ্চ কৰি এই ৱেবছাইটত ভিজিট কৰিব, তেতিয়া আপোনালোকে অতি সোনকালে লাভ কৰিব নতুন নতুন খবৰ। এতিয়া জানি লওক যিটো নতুন ন'টিফিকেশ্যন আহিছে ৰিজাল্টৰ, সেই নতুন ন'টিফিকেশ্যনত কি কৈছে। এইটো হ'ল নতুন ন'টিফিকেশ্যন। এই ন'টিফিকেশ্যনত কৈছে যে যিসকল কেণ্ডিডেট 2021 বৰ্ষত অক্টোবৰ মাহৰ 3 তাৰিখে স্পেশাল টেট পৰীক্ষা দিছে সেইসকল প্ৰাৰ্থীৰ ফলাফল ঘোষণা কৰিব নৱেম্বৰ মাহৰ 3 তাৰিখত দিনৰ 11টাত ঘোষণা কৰিব ইয়াত জনাই দিছে। এতিয়া জানি লওক ফলাফল কেনেকৈ চেক কৰিব। 2021 বৰ্ষৰ স্পেশাল টেটৰ ফলাফল চেক কৰিবলৈ প্ৰথমতে কাম কৰিব এই ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত লিংক পাব। লিংকত ক্লিক কৰি এই পেজত আহিব। এই পেজত ন'টিফিকেশ্যন চাব পাৰিব, লগতে ডিটেইলছখিনি চাব পাৰিব। তাৰপিছত ইয়াতে চেলক চেক ৰিজাল্ট বুলি লিখা আছে, ইয়াতে ক্লিক কৰিব। তাৰপিছত এনেধৰণৰ ইণ্টাৰফেচ পাব। ইয়াতে চেলক ইয়াত বিচাৰিছে কেণ্ডিডেটৰ প্ৰথম ইউনিক আইডি বিচাৰিছে, আৰু 2 নম্বৰ বক্সত বিচাৰিছে পাছৱৰ্ড, 3 নম্বৰ অপশ্যনত আছে লগ ইন। লগ ইন হৈ চাব পাৰিব ফলাফল, স্ক'ৰ কাৰ্ড চাব পাৰিব, কোনে কিমান নম্বৰ পাইছে চাব পাৰিব। আৰু যিসকলে পাছৱৰ্ড পাহৰি গৈছে ইয়াতে চেলক ফৰগট পাছৱৰ্ড আছে, ইয়াতে ক্লিক কৰিব। যেতিয়া ফৰগট পাছৱৰ্ডত ক্লিক কৰিব তাৰপিছত এনেধৰণৰ ইণ্টাৰফেচ আহিব। ইয়াতে চেলক ইউনিক আইডি ইউজ কৰিব, ইয়াতে এণ্টাৰ কৰিব। তাৰপিছত 2 নম্বৰত মোবাইল নম্বৰ ইয়াতে এণ্টাৰ কৰিব। তাৰপিছত ইয়াতে ক্লিক কৰিব, তাৰপিছত আপোনাৰ মোবাইলত পাছৱৰ্ড আহি যাব। এনেকৈ আপোনালোকে পাছৱৰ্ড ৰিকভাৰ কৰিব পাৰিব। এতিয়া কাম কৰক, এই ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত লিংক পাব। লিংকত ক্লিক কৰি ন'টিফিকেশ্যন চাব পাৰিব আৰু ফলাফল চেক কৰিব পাৰিব।